মই কিশোৰে কৈছোঁ। মই আহিলোঁ মা, মই আহিলোঁ মা। কোনেও নেদেখা, কোনেও নুশুনা এক অজান ঠাইলৈ মোক আৰু কেতিয়াও বিচাৰি নাপাবি মা। মা অ', মই জানো তই কান্দোনত ভাগি পৰিছ। মোক হেৰুৱাই তই সৰ্বশ্ৰান্ত হৈছ। এই দুদিনতে তোৰ চকু গাঁতত সোমাইছে অ' মা। মা অ', তই নাকান্দিবিচোন। তই কান্দিলে যে মই শান্তিত থাকিব নোৱাৰিম মা। তোৰ চকুত চকু পানী মই কেতিয়াও চাব নোৱাৰোঁ মা। মা অ', তই নাকান্দিবিচোন। মই তোৰ বুকুৰ মাজৰ পৰা আঁতৰি আহি তোক বহুত বেছি কষ্ট দিছোঁ ন মা। কিন্তু কি কৰিবি মা, নিষ্ঠুৰ নিয়তিয়ে তোৰ সকলো সুখ কাঢ়ি নিলে অ' মা। মোক হেৰুৱাই তই কিমান কষ্ট পাইছ, সেয়া মই ভাষাৰে বুজাব নোৱাৰিম অ' মা। মোৰ কিমান যে কাম কৰিব লগা আছিল, কিমান যে সপোন দেখিছিলোঁ মই। মোৰ সেই সপোন আধাতেই মৰহি গ'ল। তজ বজকৈ বাঢ়ি অহা মোৰ শৰীৰটোত পোকে ধৰিলে অ' মা। এক বিষাক্ত পোক, যিটো পোকে মোৰ গোটেই শৰীৰটোকে ফোঁপোলা কৰি পেলালে অ' মা। মই বহুত আশা কৰিছিলোঁ তোৰ ওচৰত থাকিবলৈ। মই দিনে ৰাতিয়ে নেদেখাজনক খাটিছিলোঁ মা। তোৰ কোমল বুকুৰ উমৰ পৰা মোক যেন বঞ্চিত নকৰে, কিন্তু নিষ্ঠুৰ নিয়তিয়ে মোৰ প্ৰাৰ্থনা নুশুনিলে অ' মা। মোক তোৰ পৰা আঁতৰাই আনিলে বহু দূৰলৈ। তই নাকান্দিবি অ' মা, মই আকৌ আহিম। তোৰ বুকুৰ ল'বলৈ মই আকৌ আহিম মা, মই আকৌ আহিম।